নমস্কার, আজি পুনৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি খাবলৈ কি ল'লোঁ প্ৰথমতে চাই লওঁ আহক। ইফালে বেঙেনা, পিঁয়াজ, দালি, ইফালে ধনিয়া চাটনি, ইফালে গাহৰি মাংস, মটৰ, আলু, বিলাহী, তাৰপিছত ইফালে আলু পিটিকা বনাম। সেয়াই আৰু লগত আছে পানী এগিলাচ। এতিয়া প্ৰথমতে আলুটো পিটিকা বনাই লওঁ। ইয়াত বাৰু নিমখ, জলকীয়া কি লাগে মই চব আগতীয়াকৈ দি থ'লোঁ, বাতিটোতে ঢালি থ'লোঁ আৰু পিটিকা বনাই খাবহে লাগে। আৰু ইফালে লগাই দিওঁ ধনিয়া অকণমান। ইফালে ধুনীয়াকৈ আলু পিটিকা বনাই ললোঁ। এতিয়া খাবহে লাগে আৰু, এইকেইটা দেখি ৰৈ থাকিব পৰা নাই আৰু খাওঁ খাওঁ লাগিছে, খায়ে লওঁ আৰু। আলু পিটিকাৰ লগতে খাওঁ আজি প্ৰথমতে। বহুত দিন মূৰত খাইছো দেই আলু পিটিকা, ইমান টেষ্টি হৈছে। আজি বিশ্ব ৰুমত ভিডিঅ' কৰা নাই, আগৰ জেগাতে কৰিছো, টুলখনতে বহিলা। ফুল আলু ডাঙৰ ডাঙৰ চাইজৰ বইল কৰি ললোঁ। বইল কৰি এই পিটিকা বনাই খাইছোঁ, কি টেষ্টি হৈছে। বহুত দিনৰ মূৰত খাইছোঁ আলু পিটিকা। গাহৰি মাংস মজা টেষ্টি হৈছে। পাহি আগে আমাৰ পাহিয়ে বনাইছে, বোৱাৰীয়ে বনোৱা নাই, খাই ভাল লাগিছে। ধনিয়া চাটনিৰ লগত খাই খাই বহুত ভাল লাগিছে। তল লৈছানে ধনিয়া চাটনি? একো নাই, চবে একেলগে বহি খাই আছো, সিহঁতে ওলোৱা নাই, মইহে ওলাই আছো। মজা
খাই ভালেই লাগিছে। আমাৰ পাহিও ইমান ধুনীয়া বনাব জানিছে আৰু। আজিলৈ মোৰ ভাত খোৱা হৈ গ'ল। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে, প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।